নমস্কাৰ বন্ধুসকল, আজি আমি অষ্টম শ্ৰেণীৰ সূচক আৰু মূলৰ একেবাৰে শেষৰ পাঠটি আলোচনা কৰিব লৈছোঁ। চ' আজি আমাৰ সূচক আৰু মূলৰ সেই পাঠটিৰ অন্তিম অধ্যায় হ'ব। চ' যিসকলে আগৰ ভিডিঅ'কেইটা চোৱা নাই, আগৰ ভিডিঅ'টো চাই ল'ব। আৰু আজি আমি সূচক আৰু মূলৰ শেষৰ পাঠটি আলোচনা কৰিব লৈছোঁ। তেন্তে পলম নকৰি আজি আমি আগবাঢ়োঁ সূচক আৰু মূলৰ অন্তিম অধ্যায়টোলৈ। Subscribe and hit the bell icon, forget latest updates. তেনে পলম নকৰি আজি আমি আগবাঢ়োঁ অষ্টম শ্ৰেণীৰ সূচকৰ মূলৰ শেষৰ অধ্যায়লৈ। চ' আগৰ ভিডিঅ'কেইটা তোমালোকে চোৱা নাই যদি ভিডিঅ' তলৰ লিংকত গৈ আগৰ ভিডিঅ'কেইটা চাব পাৰা। চ' আমি পাঁচ নম্বৰৰ পৰা আজি ষ্টাৰ্ট কৰিম। এতিয়া তোমালোকে পাঁচ নম্বৰখিনি আকৌ সৰল কৰা দিয়া আছে, ছেভেন ৰুট টু প্লাছ ফ'ৰ ৰুট টু। এতিয়া তোমালোকে চোৱা ছেভেন আৰু ফ'ৰটো ৰুট নাই। চ' আগত ৰুট আমি লৈ আহিলোঁ, ৰুট টু দুফল আছে কাৰণে এটা টু আহি গ'ল ৰুট টু। ত' সাতৰ লগত চাৰি যোগ কৰি তোমালোকে এঘাৰ পালা, ইলেভেন ৰুট টু হ'ল। তেনেকৈ দুই নম্বৰটো চোৱা সাত আৰু ওৱান, ইয়াত দুইটাতে পূৰণ হৈ আছে দুইটা। চ' আমি দুইটা একেটা ৰুটৰ ভিতৰতে দিব পাৰোঁ, আঠটোক যদি আমি ভাঙি দিওঁ ইয়াত উৎপাদক দুই তিনিটা পাম। দুই তিনিটাৰ পৰা যদি আমি দুই এটা নাই বুলি ধৰোঁ তেতিয়াহ'লে তোমালোকৰ দুই দুটা হ'ব। চ' দুই দুটাৰ পৰা এটা দুই আগলৈ গুচি আহিল, সাতটো নিমিলাকৈ থাকিল আৰু এইফালে এই দুইটো নিমিলাকৈ আছে। চ' এই দুটা নিমিলা দুটা আমি পূৰণ কৰিলোঁ, সাত দুগুণ চৈধ্য। চ' ইয়াৰ এনচাৰটো হ'ব টু ৰুট ফ'ৰ্টিন। তেনেকৈ তিনি নম্বৰটো তেনেকৈ বাৰ উৎপাদক এটা উলিয়াই দিলা, পঞ্চাছ উৎপাদক এটা তোমালোকে উলিয়াই দিলা। ইয়াত তোমালোকে চোৱা এতিয়া দুই এইফালে তিনিটা আছে, তিনিটাৰে এটা নাই বুলি ধৰি ল'লোঁ। দুই দুটা হ'ল, দুটাৰ আধা এটা আহিল, পাঁচ দুটা আছিল, দুটাৰ আধা এটা হ'ল। তাৰপিছত নিমিলাকৈ থাকিলে তিনিটো আৰু এই দুইটো, এই দুটাৰ ভিতৰত বঢ়াই দিলা। পাঁচ দুগুণ দহ হ'ল, তিনি দুগুণ ছয় হ'ল, এইটো হ'ল টেন ৰুট ছিক্স। নেক্সট তোমালোকে বি নম্বৰখিনিত চোৱা, বি নম্বৰখিনিত তোমালোকে আছে ফ'ৰ ৰুট থ্ৰী টুৱেল্ভ টুৱেণ্টি ছেভেন। চ' ইয়াত তোমালোকে চোৱা ৰুট আগৰ কেইটা তোমালোকৰ একেই আছিলে, কিন্তু ইয়াত ৰুট থ্ৰী টুৱেল্ভ টুৱেণ্টি ছেভেন। চ' ইয়াত ৰুটৰ ভিতৰৰ সংখ্যাকেইটা বেলেগ আছে। এতিয়া আমি এই বাৰ আৰু সাতাইছক ৰুট থ্ৰীলৈ কনভাৰ্ট কৰি দিম। এতিয়া কেনেকৈ কনভাৰ্ট কৰিম এইটো চোৱা, ৰুট থ্ৰী এইটো বহি গ'ল, বাৰটো যদি আমি ভাঙি দিওঁ দুই দুগুণ চাৰি তিনিগুণ বাৰ, সাতাইছটোক যদি ভাঙি দিওঁ তিনি তিনিটা পাম। সেইকাৰণে নেক্সট তোমালোকে দুই দুটা মিলিছিলে এটা দুই গুচি আহিল। চ' ইয়াত এই তিনিটো নিমিলা কথা গ'ল, তিনিটো ৰুটৰ ভিতৰত বহি গ'ল। ইয়াত তিনি তিনিটা, তাৰে এটা নাই বুলি ধৰোঁতে তিনি দুটা হ'ল, এটা গুচি আহিল, এই তিনিটো বহি গ'ল। এতিয়া তোমালোকে চোৱা ইয়াত ৰুট থ্ৰী ৰুট থ্ৰী ৰুট থ্ৰী এইটো মিলি গ'ল। চ' ইয়াত তোমালোকে চাৰিটোৱে দুইটোৱে তিনিটোৱে আগলৈ লৈ আনা, চাৰিৰ পৰা দুই যাওঁতে দুই হ'ল, তিনিটোৱে পাঁচ হ'ল, ফাইভ ৰুট থ্ৰী। তেনেকৈ তোমালোকে ৰুট ভিতৰত থকাকেইটা মিলাই ল'ব লাগিব। নেক্সট দুই নম্বৰটোলৈ আহিছোঁ, থাৰ্টিন ৰুট টু। ইয়াতো তেনেকৈ দুই আছে, এই আঠটোক আমি দুইলৈ লৈ যাব লাগে। চ' আঠটোক যদি আমি ভাঙি দিওঁ দুই তিনিটা পাম। ইয়াৰ পৰা দুই তিনিটা আছিলে, তাৰে দুই দুটাৰ পৰা এটা গুচি আহিল, এটা গুচি আনে ইয়াতে এই দুজন নিমিলাকৈ থাকিল, সেইটো বহি গ'ল। চ' আন দুগুণ ষোল্ল হ'ল, তেৰ আৰু ষোল্লটোক আগলৈ লৈ আনিলোঁ, ষোল্লৰ পৰা তিনিজনে মাইনাছ থ্ৰী। চ' ইয়াৰ এনচাৰটো হ'ব মাইনাছ থ্ৰী ৰুট টু। তিনি নম্বৰত ওলালোঁ, ইয়াত ৰুট থ্ৰী আছে। চ' সাতাইছত তিনি দুশ তিয়াল্লিছক আমি ৰুট থ্ৰী বনাই দিব লাগে, যিহেতু ইয়াত ৰুট থ্ৰীটো চবতকৈ সৰু। চ' সাতাইছটোক আমি ভাঙি দিলোঁ, দুশ তিয়াল্লিছটো ভাঙি দিলোঁ, তিনি পাঁচটা পাম। সাতাইছত তিনি তিনিটা আছিলে, তাৰ এটা নাই বুলি ধৰিলে তিনি দুটা হ'ল, এটা আগলৈ গুচি আহিল ৰুট থ্ৰী। তেনেকৈ ইয়াত তোমালোকৰ এই দুটা তিনিৰ পৰা এটা আহিল, এই দুটাৰ পৰা এটা আহিল, নিমিলাকৈ থাকিলে এই তিনিটো, সেইটো বহি গ'ল ৰুট থ্ৰী থ্ৰী ৰুট থ্ৰী তিনি তিনিগুণ ন। ইয়াৰ আগত একো নাই মানে এক আছে বুলি ধৰা, মাইনাছ থ্ৰী প্লাছ নাইন। চ' তিনিৰ পৰা একজামেন দুই হ'ল, ন বহিল, ডাঙৰ সংখ্যাকৈ বিয়োগ কাৰণে বিয়োগ, মাইনাছ প্লাছ আৰু মাইনাছ, নৰ পৰা দুই যাওঁ সাত, ছেভেন ৰুট থ্ৰী। তেনেকৈ পিছতো চোৱা তোমালোকে ৰুট টু প্লাছ ৰুট এইটিন, আমি ইয়াত ওঠৰটো ভাঙি দিলোঁ, টু ইণ্টু থ্ৰী ইণ্টু থ্ৰী, ইয়াত তিনি দুটা মিলি আছে, এটা তিনি গুচি আহিল ৰুট টু, তাৰমানে এইটোক আমি দুইটা বনাই দিলোঁ, থ্ৰী ৰুট টু হ'ল, ফাইভ ৰুট থ্ৰী। পঁয়সত্তৰটো ভাঙি দিলোঁ, পাঁচ পাঁচ গুণ পঁচিছ, তিনি গুণ পঁয়সত্তৰ, দুটা পাঁচৰ পৰা এটা পাঁচ গুচি আহিল, ৰুট থ্ৰীটো থাকি গ'ল, এই ৰুট থ্ৰীৰ লগত এই ৰুট থ্ৰীটো মিলি গ'ল। তাৰপিছত এইকাৰণে একো নাই মানে সংখ্যা এক আছে, একৰ লগত তিনি যোগ কৰোঁতে চাৰি পালোঁ, ফ'ৰ হ'ল ৰুট টু, পাছে পাছে দহ, ৰুট থ্ৰী ৰুট থ্ৰী মিলি এটা ৰুট থ্ৰী আহিল। নেক্সট চাৰি আৰু দহ পূৰণ কৰি দিলোঁ, চাৰি দহগুণ চল্লিছ হ'ল, দুই আৰু তিনি পূৰণ কৰি তিনি দুগুণ ছয় হ'ল, ফৰ্টি ৰুট ছিক্স। নেক্সট আমাৰ ডি নম্বৰটো চোৱা, ডি নম্বৰটো তোমালোকৰ এইটো এ বুলি ধৰিলোঁ, এইটো এ বুলি, এইটো বি আৰু এইটো বি। চ' এইটো তোমালোকে ফৰ্মুলাইজ কৰিব পৰা এ প্লাছ বি ইনটু এ মাইনাছ বি সূত্ৰত। চ' এইটো এ বুলি ধৰিলোঁ, ৰুট টু ৰুট ফাইভ, টু ৰুট ফাইভ দুফালে আছে কাৰণে টু ৰুট ফাইভ হ'ল স্কুৱাৰ, মাইনাছ আৰু প্লাছ মাইনাছ, থ্ৰী ৰুট টু থ্ৰী ৰুট টু দুফল আছে কাৰণে থ্ৰী ৰুট টু হ'ল স্কুৱাৰ। ইয়াত দুই দুগুণ চাৰি, ৰুট ফাইভ ৰুট ফাইভ দুটা বন কৰি এটা ফাইভ আহিব, আকৌ তিনি তিনিগুণ ন, ৰুট টু ৰুট টু দুটা বন কৰি এটা দুই হ'ব, পাঁচ চাৰিগুণ বিছ, ন দুগুণ ওঠৰ, দুশ পোন্ধৰ গ'ল থাকিল দুই। নেক্সট তোমালোকে ই নম্বৰটো চোৱা, তিনি দুশ ষোল্ল আছে, দুশ ষোল্লটো যদি আমি ভাঙি দিওঁ ছয় তিনিটা পাম, তিনিশ তিয়াল্লিছ ভাঙি দিলে সাত তিনিটা পাম, এইটো মই চৰ্টত দেখাই দিছোঁ ডাইৰেক্ট,
এ রুটিটা ক্যান্সেল গল, এ রুটিয়া ক্যান্সেল গল, ইয়াত থাকিল ছয়, তাৰপৰা থাকিল সাত, বৰ্গ চিহ্নাল উঠি গ'ল, চ' ছয়টো ওপৰত বহিল, সাতটো তলত আহিল, ইয়াৰ এনচাৰটো হৈ গ'ল। নেক্সট তোমালোকৰ কাৰণে সাত নম্বৰ অংকখিনি বহুত ইম্পৰ্টেণ্ট, কাৰণ এই অংকখিনি তোমালোকৰ নৱম শ্ৰেণীটো তোমালোকে আকৌ পাবা, চ' ইয়াত ভাল হৈ কাৰণে নৱমখিনি তোমালোকৰ হৰ হ'ব। ইয়াত হৰবোৰ কেনেকৈ পৰিমীয় কৰে, ইয়াত ৰুটি আছে, এই ৰুটিটো তোমালোকে ইয়াৰ বৰ্গ চিন্তাল অঁতৰাব লাগে, তেতিয়া ই পৰিমীয় সংখ্যা হ'ব। চ' কেনেকৈ অঁতৰামীয়, এইটো অঁতৰাবলৈ তোমালোকে ৰুটি আছে ন, এই ৰুটিৰ লগত আকৌ এটা ৰুটি পূৰণ দিয়া, পূৰণ দিলে তলে উপৰে পূৰণ দিবা হৰৰ লগত। চ' ৰুটি ৰুটি দুটা পূৰণ কৰোঁ, এটা তিনি আহি গ'ল, ৰুটিৰ লগত এক কৰিলোঁ ৰুটি হ'ল, এতিয়া ইয়াত তোমালোকৰ বৰ্গ চিন্তাল নাই, চ' এইটো এতিয়া পৰিমীয় সংখ্যা হৈ গ'ল। নেক্সট তোমালোকৰ দুইটোতো তেনেকৈ দিয়া আছে টু ৰুট টেন, ইয়াত বৰ্গ চিন আছে ৰুট টেন, চ' ইয়াত আমি তলে উপৰে ৰুট টেনটো আকৌ পূৰণ দি দিলোঁ, মানে যিটো সংখ্যা বৰ্গ চিন থাকে সেইটোৱে তলে উপৰে পূৰণ দি দিবা। নেক্সট দুইটো বহি গ'ল, দহ দহ দুটা পূৰণ কৰিলে এটা দহ আহিব, যিহেতু বৰ্গ চিন আছে থ্ৰী ৰুট টেন, ত' দহ দুগুণ বিছ হ'ল। নেক্সট তিনি নম্বৰটোলৈ আহিলোঁ, ছয়টো ভাঙি দিলোঁ, ফাইভ ৰুট ছিক্স, ইয়াত বৰ্গ চিন আছে ৰুট ছিক্সটো, চ' তলে উপৰে ৰুট ছিক্সটো বহি গ'ল। নেক্সট ছয় ছয় দুটাৰ পৰা এটা ছয় আহিল, পাঁচ ছয় গুণ ত্ৰিছ হ'ল, ছয় লগত তিনিটো পূৰণ হৈ গ'ল ওপৰত, যিহেতু পূৰণ চিন আছিলে ছয় তিনি গুণ ওঠৰ হ'ল, ওঠৰটোক যদি ভাঙি দিওঁ তিনি তিনি গুণ ন, ন দুগুণ ওঠৰ, চ' ইয়াত তিনি দুটা মিলি আছিলে, এটা তিনি আহিল, তাৰপিছত দুইটো বহি গ'ল। নেক্সট তিনিৰে ত্ৰিছক কাটিব পাৰি, দহ বাৰ যায়, চ' তলত আহিল দহ, ওপৰত থাকিল ৰুট টু। চাৰি নম্বৰটোলৈ আহিলোঁ, এইখনৰ পৰা অকণমান বেলেগ আছে চোৱা, এইটো ৰুট থ্ৰী মাইনাছ ওৱান, এইটো মাইনাছ থাকিলে কি কৰিবা, এক এটা সংখ্যাই প্লাছ দি তলে ওপৰে পূৰণ দিবা, যদি মাইনাছ থাকে প্লাছ দিবা, প্লাছ থাকিলে মাইনাছ দি পূৰণ দিব লাগিব তলে ওপৰে। এতিয়া নেক্সট তোমালোকৰ ৰুট থ্ৰী, ৰুট থ্ৰী, ৰুট থ্ৰী স্কুৱেৰ, মাইনাছে প্লাছ হয় মাইনাছ, ওৱান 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 স্কুৱেৰ, ত' ৰুট থ্ৰী দুটাৰ পৰা এটা তিনি আহিল, এক দুটাৰ পৰা এটা এক আহিল, ওপৰতো তেনেকৈ বহি গ'ল, তিনিৰ পৰা একজনে থাকিল দুই, চ' এইটো হৰ পৰিমীয় হৈ গ'ল। তেনেকৈ ছয় পাঁচ নম্বৰটো চোৱা, এইটো প্লাছ আছিল কাৰণে তলৰ ওপৰে আমি মাইনাছ দি পূৰণ দি দিলোঁ, ইয়াত প্লাছ থকাৰ কাৰণে তলৰ ওপৰে মাইনাছ। নেক্সট ওপৰত এতিয়া চোৱা, ৰুট টু মাইনাছ ওৱান, ৰুট টু মাইনাছ ওৱান দুটা আছে, চ' ৰুট টু মাইনাছ ওৱান হোল স্কুৱেৰ হৈ গ'ল, এইটো ৰুট টু ৰুটো বা ৰুট টু হোল স্কুৱেৰ, প্লাছে মাইনাছে মাইনাছ, ওৱান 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 স্কুৱেৰ। এতিয়া ওপৰতো তোমালোকৰ এই ফৰ্মুলাটো ওলাই আহি গ'ল, এ মাইনাছ বি হোল স্কুৱেৰ ফৰ্মুলালৈ আহি গ'ল, এ স্কুৱেৰ মাইনাছ টুৱাইছ বি প্লাছ বি স্কুৱেৰ ফৰ্মুলালৈ আহিল, চ' এইটো এই ফৰ্মুলাটোত আমি ওপৰখিনি ভাঙি দিলোঁ, এ স্কুৱেৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱেৰ, তাৰমানে এই ফৰ্মুলাত এইটো ভাঙি দিলোঁ, ৰুট টু দুটাৰ পৰা এটা দুই আহিল, মাইনাছ হ'ল, দুই এগুণ দুই হ'ল, টু ৰুট টু এক দুটাৰ পৰা এক, দুইৰ লগত একটো যোগ কৰি দিলোঁ তিনি হ'ল, থ্ৰী মাইনাছ টু ৰুট টু, চ' এতিয়া তিনিৰ পৰা দুই বি কৰিব নহওঁ, এনেকৈ ৰাখি দিলেই হ'ল, তলত থাকিল একটো। চ' ছয় নম্বৰটো ওলাই আহিলোঁ, ছয় নম্বৰটো তেওঁলোকে পাঁচ আছে, আমি মাইনাছ দি পূৰণ দি দিলোঁ, চ' মাইনাছ দি পূৰণ দিয়াৰ লগে লগে এইটো ফৰ্মুলাত গুচি আহিল, ৰুট ফাইভ স্কুৱেৰ মাইনাছ ওৱান স্কুৱেৰ, পাঁচৰ পৰা একজনে থাকিল চাৰি, ওপৰত একৰ লগত এইটো পূৰণ দিলে তোমালোকে সেইটোৱে পাবা, এইটো ইয়াৰ এনচাৰ। সাত নম্বৰটোলৈ আহিলোঁ, তেনেকৈ ইয়াত প্লাছ থকাৰ কাৰণে মাইনাছ দি পূৰণ দিলোঁ তলে ওপৰে, চ' এইটো ফৰ্মুলাত গুচি আহিল, সাতৰ পৰা তিনি জানে চাৰি হ'ল, ওপৰতো তেনেকৈ টু ৰুট ছেভেন মাইনাছ থ্ৰী আছিলে, তলৰ দুইটোৱে ওপৰ দুইটোৱে তলৰ চাৰিটো কটা গ'ল, দুইটোৱে চাৰিটো কাটি যাওঁ, ইয়াত তলত দুবাৰ থাকিল, চ' ইয়াৰ এনচাৰটো হ'ব ৰুট ছেভেন মাইনাছ ৰুট থ্ৰী বাই টু। চ' ইয়াৰ সাত নম্বৰৰ শেষৰ অংকটোলৈ আহিলোঁ, ইয়াত মাইনাছ থকাৰ কাৰণে তলৰ পৰা প্লাছ দি পূৰণ দি দিলা, চ' এতিয়া ওপৰতো তোমালোকে চোৱা প্লাছ প্লাছ দুটা হৈ গ'ল, চ' এইটো ফৰ্মুলালৈ গুচি আহিলোঁ, এ প্লাছ বি হোল স্কুৱেৰ সূত্ৰত, চ' এইটো আমি ভাঙি দিলোঁ, এ প্লাছ বি হোল স্কুৱেৰ সূত্ৰত এ স্কুৱেৰ প্লাছ টু এ বি প্লাছ বি স্কুৱেৰ, ৰুটটো দুটাৰ পৰা এটা দুই আহিল, দুই বহি গ'ল, তিনি দুগুণ ছয়, তিনি দুটাৰ পৰা এটা তিনি আহিল, চ' তিনিৰ লগত এই দুইটো যোগ হৈ গ'ল, তিনি দুয়ে পাঁচ প্লাছ টু ৰুট ছিক্স, তলত মাইনাছ ওৱান থাকিল। চ' আমি ন নম্বৰটো লৈ আহিলোঁ এবাৰ, ইয়াত কৈছে যদি একশ মানটো ইমান হয় তেনে দেখুৱাব দিছে, ইয়াৰ প্ৰতিক্ৰমটো ইমান হয়, চ' ইয়াত প্লাছ থকাৰ কাৰণে আমি কি কৰিলোঁ, এতিয়া আমি মাইনাছ দি তলৰ পৰা আগৰ দৰে পূৰণ দি দিলোঁ, এইটো ফৰ্মুলালৈ গুচি আহিল, ৰুট থ্ৰী হোল স্কুৱেৰ পৰা এটা তিনি আহিল, ৰুট টু দুটাৰ পৰা এটা দুই আহিল, তিনিৰ পৰা দুইজনে থাকিল এক, ওপৰতো একেই থাকি গ'ল। আমাৰ এতিয়া প্ৰশ্নত কৈছে এক্সৰ প্ৰতিক্ৰম, এক্সৰ তলত একো নাই মানে এক আছিলে, চ' যদি আমি প্ৰতিক্ৰম কৰি দিওঁ তেতিয়াহ'লে হ'ব ওৱান বাই এক্স, তাৰমানে একটো ওপৰলৈ গৈ এক্সটো তললৈ গুচি আহিল, ইয়াত আমি এক্সৰ ভেলুটো পাইছোঁ ৰুট থ্ৰী মাইনাছ টু, তলত একটো আছিলে, নেক্সট কি হ'ল, প্ৰতিক্ৰম কৰি দিলে একটো ওপৰলৈ গুচি গ'ল, ৰুট থ্ৰী মাইনাছ ৰুট টুটো তললৈ গুচি আহিল, চ' এইটোৱে আমাক দেখা পাইছিলে, এইটো চোৱা একেই হৈ গ'ল। চ' ফ'ৰ পইণ্ট চিৰ শেষৰ অংকটো তোমালোকে ইয়াত দি দিছে ৰুট থ্ৰী মানটো ইমান, ৰুট ফাইভৰ মানটো ইমান, তেন্তে এ মানটো উলিয়াব দিছে, এ মানকেইটা বহায়, চ' গিভেন বুলি দি গৈ আমি এইকেইটা মানকেইটা বহাই ল'লোঁ, ৰুট থ্ৰী মান ইমান দিছে, ৰুট ফাইভৰ মান ইমান, আমাৰ কুৱেশ্যনটো হ'ল এইটো, ৰুট ফাইভৰ জেগাত এই মানটো বহাই দিলা,
মাইনাস ৰুট 3 জাগাত এই মানখিনি বহাই দিলা সো এই দুটা মাইনাস মানে তোমালোকে পালা 0.5040 এটা তলত চোৱা তোমালোকে প্ৰশ্নটোত কৈছে চাৰি দশমিক স্থানলৈ মানটো উলিয়াব দিছে সো এতিয়া আমি কি কৰিব লাগিব ইয়াত চাৰি ঘৰ আগত দশমিক আছে আমি তলৰ দশমিকটো আঁতৰাই ওপৰ সংখ্যাটোত চাৰিটা শূন্য বহাই দিলোঁ সো তলৰ শূন্যটো ওপৰ শূন্যটো কেঞ্চেল গ'ল তলত থাকিল 500 চাৰি ওপৰত থাকিল 2000 সো 500 চাৰি যদি 2000 হৰণ কৰা তেতিয়াহ'লে বাবা ইয়াৰ মানটো 3.9682 সো ইয়াৰ ভেলুটো হ'ব 3.9682 ইয়াত চাৰি ঘৰ আগত দশমিক বুলি কৈছিলে এইটো চাৰি ঘৰ আগত দশমিক হ'ব সো 4.3 অংকখিনি ইমানতে শেষ হ'ল আৰু ইয়াৰ পিছত অংকখিনি চাই থাকিবৰ কাৰণে আমাৰ ভিডিঅ'বিলাক চাই থাকিব ধন্যবাদ।